এজন গিটার বাদকৰ করুণ কাহিনী দুয়োটা বৃক্ষ বিকল হৈ পৰিছে লক্ষীমপুৰৰ হাৰমতিৰ সুৰজিত বিশ্বাস নামৰ যুৱকজনৰ সন্তানক জীয়াই ৰাখিবলৈ মাতৃ আগবঢ়াইছে নিজৰ বৃক্ষ কিন্তু বৃক্ষ সংৰূপণৰ বাবেও ধনৰ অভাৱ ইতিমধ্যে পৰিয়ালটোৱে বিক্ৰী কৰিছে মাটিবাৰী এই প্ৰতিভাৱান যুৱকজন সুস্থ হৈ উঠিবলৈ প্ৰয়োজন আপোনাৰ সহায়ৰ এজন সুদক্ষ গিটারিস্ট নাম সুরজিৎ বিশ্বাস অঞ্চলটোৰ সকলোৱে চিনি পায় গিটার বজোৱা ল'ৰাটো বুলি কিন্তু দেড় বছৰ ধৰি সুৰজিতে গিটাৰ বজোৱা নাই কাৰণ দুৰ্ভগীয়া সুৰজিতে এতিয়া বিছনাত পৰি পৰিয়েই যুঁজ দিছে মৃত্যুৰ সৈতে হয় দুয়োটা বৃক্ষই বিকল হৈ পৰিছে এইজন সংস্কৃতিবান যুৱক সুৰজিতৰ পুত্ৰৰ এই অৱস্থা দেখি চকুলোৰে বাট নেদেখা হৈছে পিতৃ মাতৃয়ে ধনৰ অভাৱতেই কৰিব পৰা নাই উন্নত চিকিৎসা ইতিমধ্যেই মাটি বাৰী বিক্ৰী কৰি সৰ্বশান্ত হৈছে পৰিয়ালটো সেয়েহে সুৰজিতে বিচাৰিলে চৰকাৰ তথা ৰাইজৰ অকণমান সহায় বৰ্তমান মোৰ অলপ টকাৰ প্ৰয়োজন হৈছে মোৰ কিডনীৰ অপাৰেশ্যনৰ কাৰণে এটা হিউজ এমাউণ্টৰ প্ৰয়োজন হৈছে গতিকে মই ৰাইজৰ ওচৰত কিবা পাম বুলি আশা কৰিছোঁ আৰু ইফালে পক্ষাঘাত ৰোগত আক্ৰান্ত সুৰজিতৰ পিতৃ সন্তানটিক জীয়াই ৰাখিবলৈ মাতৃয়ে আগবঢ়াইছে নিজৰ এটা বৃক্ষ আৰু কান্দি কান্দি স্বাস্থ্যমন্ত্ৰীলৈ আহ্বান মোৰ পুত্ৰক জীয়াই ৰাখক দুবছৰ ধৰি টকা পইচা যিমান আছিলে চব দি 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 ট্ৰিটমেণ্টত দি দি আদায় হ'ল এতিয়া বেংক বেলেঞ্চ কোনো নাই একো নাই ল'ৰাটোক বচাবৰ কাৰণে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই অনুৰোধ জনাই কৈছোঁ মোক জানি অলপ সহায় সহযোগ কৰে এই যুৱকজনক সহায় কৰিবলৈ ভাৰতীয় ষ্টেট বেংক গোহাঁইপুখুৰী শাখাৰ 3298881787 একাউণ্ট নম্বৰত সাহাৰ্য আগবঢ়াব পাৰে আপোনাৰ অকণমান সহায় আশীৰ্বাদ হ'ব এইটো পৰিয়ালৰ বাবে কেমেৰা পাৰ্চন ভৱেনৰ সৈতে লক্ষীমপুৰৰ পৰা জিতুমণি নেওগ নিউজ লাইভ